নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰ স্বাগতম জনাইছোঁ জবিন আছাম বাই দীপক চেনেলৰ আনটি ভিডিঅ'লৈ আগতৰে আজি পুনৰ ক'ব লৈছোঁ আজিৰ দিনটোত লোৱা প্ৰাইভেট চাকৰি খবৰসমূহ যদিকে আজি আপোনালোকৰ ভেকেঞ্চিখিনি আহি পৰিছে আজীৱন ফাইনেন্স স্মল বেংকৰ লগতে আপোনালোকৰ আন প্ৰাইভেট চাকৰি ভেকেঞ্চি আছে গতিকে পদখিনিৰ বাবে আপোনালোকৰ বাকী এলিজিবল ক্ৰাইটেৰিয়া কি আছে কেনেকৈ আবেদন কৰিব পাৰিব তাৰ সম্পূৰ্ণ ডিটেইলছ জনাই দিম ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই যাব তাৰ আগতে বন্ধু-বান্ধৱীসকল অসমৰ লগতে ভাৰতৰ প্ৰত্যেকটো প্ৰাইভেট চাকৰি বা গভৰ্ণমেণ্ট চাকৰি খবৰসমূহ পোনপ্ৰথমে পাবলৈ জবিন আছাম বা দীপক চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব সো আজিৰ দিনটো আপোনালোকৰ প্ৰথম পদকেইটা ভেকেঞ্চি আহি পৰিছে য'ত আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউৰ বাবে আছে ৱাৰ্কিং ইণ্টাৰভিউ এট ৰেপুটেড ছাপ্লাই ফাৰ্ম JNK এণ্টাৰপ্ৰাইজ SBI গৰচুক ব্ৰাঞ্চ বিহাইণ্ড দ্য হাৰ্ভেল শ্ব'ৰুম আৰ্জেণ্টলি নিটেড দিয়া আছে প্ৰথমটো পদ ভেকেঞ্চি আছে অফিচ এছিষ্টেণ্টৰ বাবে ভেকেঞ্চি আছে য'ত আপোনালোকৰ উইথ ৱৰ্ড এক্সেল নলেজ আপোনালোকৰ থাকিব লাগিব নেক্সট চেলছ ৰিপ্ৰেজেণ্টেটিভ উইথ 2-wheeler একাউণ্টেণ্ট উইথ এ টেলি এক্সপিৰিয়েঞ্চ টেলিকলাৰ আপোনালোকৰ চেলেৰি দিয়া আছে ভাল চেলেৰি দিয়া আছে যিসকলে ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে তলত মেইল আইডি দিয়া আছে আপোনালোকৰ CV বা ৰিজিউমে বনাই পঠাব পাৰিব আৰু লগতে হোৱাটছআপ নম্বৰ দিয়া আছে আৰু যদি কিবা অভিযোগ জানিবলগীয়া থাকে তলত কণ্টেক্ট নম্বৰ দিয়া আছে বিফৰ 16 আগষ্ট 2024 কলিং টাইম দিয়া আছে 10 AM to 8 PM কিবা যদি জানিবলগীয়া থাকে আপোনালোকে কল কৰি বাকী ডিটেইলছসমূহ ল'ব পাৰিব সো আজি আপোনালোকৰ নেক্সট পদকেইটা ভেকেঞ্চি আহি পৰিছে যদিকে আজি অলৰেডি মই আপোনালোকক জনাই দিছোঁ আজীৱন স্মল ফাইনেন্স বেংকৰ পৰা ভেকেঞ্চি আহি পৰিছিল নেম অফ দ্য পোষ্ট দিয়া আছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ মাইক্ৰ বেংকিং যদিকে ইণ্ডিভিজুৱেল লোন চেলছৰ বাবে আছে কোৱালিফিকেশ্যন মিনিমাম 12 পাছ এক্সপিৰিয়েঞ্চৰ ভিতৰত 0 to 1 year এক্সপিৰিয়েঞ্চ চেল্ফ ফ্ৰেছাৰ কেন এপ্লাই দিয়া আছে 2-wheeler মণ্ডেটৰী অৰ্থাৎ আপোনালোকৰ 2-wheeler থাকিব লাগিব স্কুটি বা বাইক থাকিব লাগিব লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ প্ৰয়োজন হ'ব পদকেইটাৰ বাবে দৰমহা 12,500 to 13,000 per month নেট চেলাৰি দিয়া আছে প্লাছ আপোনালোকৰ ইনচেণ্টিভ প্লাছ ট্ৰেভেলিং চাৰ্জ এলাউন্স আদাৰ্ছ বেনিফিট উইল বি এজ পাৰ দ্য বেংক পলিচি থাকিব এই পদখিনিৰ বাবে আপোনালোকৰ দুটা লোকেশ্যনৰ বাবে আছে য'ত নেকি নগাঁৱৰ কাৰণে আপোনালোকৰ এইটো মেইল আইডি দিয়া আছে লগতে আপোনালোকৰ তেজপুৰৰ বাবে এটা মেইল আইডি দিয়া আছে যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে মেইল কৰি আপোনালোকৰ CV বা ৰিজিউমেখন পঠাই আবেদন কৰিব নেক্সট পদকেইটা আপোনালোকৰ স্পটলাইট ৰিক্ৰুটমেণ্ট থ্ৰ' পৰা আহিছে য'ত নেকি আপোনালোকৰ 3-star হোটেল কেটেগৰী ভেকেঞ্চি আছে হাউচকিপিং ষ্টাফ মেল ফিমেল দুয়োটাৰ বাবে আছে কোৱালিফিকেশ্যন 8 পাছৰ পৰাই আবেদন কৰিব পাৰিব দৰমহা 7,000 to 9,000 থকা খোৱা সম্পূৰ্ণ ফ্ৰী পাব ৱেইটাৰৰ কাৰণে ভেকেঞ্চি আছে মেল ফিমেল দুয়োটাই আবেদন কৰিব পাৰিব বাট আপোনালোকৰ ইয়াতে মিনিমাম 1 year এক্সপিৰিয়েঞ্চ বিচৰা হৈছে দৰমহা 10,000 to 12,000 নেক্সট আপোনালোকৰ ফুড প্ৰডাকশ্যন ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি আছে য'ত নেকি ইণ্ডিয়ান এণ্ড চাইনিজ পাঁচ শ্ৰমিকৰ কাৰণে ভেকেঞ্চি আছে দৰমহা 18,000 to 20,000 প্ৰতি মাহে যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে তলত কণ্টেক্ট নম্বৰ দিয়া আছে যোগাযোগ কৰি ল'ব নেক্সট আপোনালোকৰ 4-star হোটেলৰ পৰা ভেকেঞ্চি আহি পৰিছে য'ত নেকি স্পটলাইট ৰিক্ৰুটমেণ্টৰ পৰা আহিছে আপোনালোকৰ পদবিলাক ভেকেঞ্চি আছে ফ্ৰণ্ট অফিচ এছ'চিয়েট F&B সার্ভিস ক্যাপ্টেন আছে রুম সার্ভিস অর্ডার টেকার হাউসকিপিং সুপারভাইজার ইউটিলিটি সুপারভাইজার ইউটিলিটি বয় দৰমহাকৰ বেষ্ট অন এক্সপিৰিয়েঞ্চ এণ্ড প্লাছ CTC ওপৰত ডিপেণ্ড কৰি দিয়া হ'ব তলত কণ্টেক্ট নম্বৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰি ল'ব নেক্সট পদকেইটা আপোনালোকৰ স্কুল টিচাৰৰ কাৰণে ভেকেঞ্চি আহি গৈছিল য'ত নেকি ৰিকুৱেড স্কুল টিচাৰ ফৰ দ্য শ্ৰীনিবাসৰা ৰামানুজন একাডেমি শুৱালকুছি লখৰা গুৱাহাটীৰ পৰা আৰ্ট টিচাৰৰ ভেকেঞ্চি আছে আপোনালোকৰ কোৱালিফিকেশ্যন দিয়া আছে লগতে আপোনালোকৰ কম্পিউটাৰ টিচাৰ আছে হিন্দী টিচাৰৰ বাবে আছে লগতে আপোনালোকৰ দৰমহা আপোনালোকৰ নেগচিয়েবল মেনশ্যন কৰা নাই প্ৰিফাৰেড দিয়া আছে এক্সপিৰিয়েঞ্চ টিচাৰ লগতে PF ECIC ফেচিলিটি পাই যাব চ' যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে বিফৰ 18 আগষ্ট 2024 আপোনালোকে আবেদন কৰি ল'ব ফাৰ্ষ্ট জইনিং 1 ছেপ্টেম্বৰ 2024 পৰা হ'ব কিবা জানিবলগীয়া থাকিলে আপোনালোকে কণ্টেক্ট নম্বৰ দিয়া আছে যোগাযোগ কৰি ল'ব লগতে আপোনালোকৰ প্ৰাইভেট ছেক্টৰ আন পদৰ কাৰণে ভেকেঞ্চি আছে লাইক আপোনালোকৰ পেকেজিং জবৰ কাৰণে ভেকেঞ্চি আছে হাউচকিপিং লগতে সিকিউৰিটি গাৰ্ডৰ কাৰণে ভেকেঞ্চি আছে তাৰ বাবে আপোনালোকে চেম নাম্বাৰত কণ্টেক্ট কৰি ল'ব আপোনালোকে কল কৰা টাইম হৈছে আপোনালোকৰ 10:30 AM to আপোনালোকৰ 4 PM মনডে টু ছেটাৰডে ছানডে বন্ধ থাকিব গতিকে যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে কণ্টেক্ট কৰি যোগাযোগ কৰি ল'ব ধন্যবাদ থাকিল আজিৰ ভিডিঅ'টো চোৱাৰ